ডেইলি শ্বুটিঙত থাকি মেকআপ লৈ মোৰ স্কিনটো বহুত বেছি ডাল আৰু ড্ৰাই হৈ গৈছিলে আই ৱাজ ভেৰি টেন্সড ফৰ দেট বাট অল থেংকছ টু বালু হাৰ্বেলছ কুমকুম আদি ফেচ গ্লোয়িং অইল যাৰ কাৰণে মোৰ স্কিনটো আকৌ এবাৰ হাইড্ৰেটেড আৰু গ্লোয়িং হ'বলৈ ধৰিলে যিহেতু এই প্ৰডাক্টটো পিয়ৰ 100% আয়ুৰ্বেদিক এই প্ৰডাক্টটোৱে পিম্পলছ হাইপাৰ পিগমেণ্টেশ্যন ডাৰ্ক চাৰ্কলছ ডাৰ্ক স্পটছ ৰিংকলছ ৰিমুভ কৰাত হেল্প কৰে আৰু আমাৰ স্কিনটো ময়শ্চাৰাইজ কৰি আমাক ইয়াং আৰু এটা গ্লোয়িং স্কিন ৰ'দত ৰেগুলাৰ শ্বুটিং কৰি থকাৰ বাবে মোৰ স্কিনটো ছান টেনিং হয় আৰু এই প্ৰডাক্টটোৱে ছান টেনিং ৰিডিউচ কৰাটো বহুত হেল্প কৰে এই প্ৰডাক্টটো এপ্লাই কৰাৰ আগতে মুখত যদি মেকআপ বা যিকোনো ধৰণৰ প্ৰডাক্ট থাকে সেইখিনি আমি আঁতৰাই ল'ব লাগিব তাৰপিছত ক্লিনজিং কৰি বা ফেচ ৱাশ্ব কৰি মেলি আমি প্ৰডাক্টটো ইউজ কৰিব লাগিব ভালকৈ ফেচটো ক্লিন কৰি লোৱাৰ পিছত আমি এই প্ৰডাক্টটোৰ 2-3 ড্ৰপমান লৈ ফেচত এপ্লাই কৰিব লাগিব আৰু লগতে চাৰ্কুলাৰ মোশ্যনত মাছাজ কৰিব লাগিব আৰু প্ৰডাক্টটো লগোৱাৰ পিছতে মোৰ স্কিনটো ইমান ধুনীয়া গ্ল' কৰিব ধৰিছে আই এম লাভিং ইট এই প্ৰডাক্টটো বোথ মেন এণ্ড ৱুমেনৰ কাৰণে হয় এণ্ড দ্য স্পেচিয়েল পাৰ্ট ইজ দেট ইট ইজ ফৰ অল স্কিন টাইপ প্ৰডাক্টটোৰ যদি ডিটেইলছ আপোনালোকে জানিব বিচাৰে দেন স্ক্ৰীণত দিয়া টোল ফ্ৰী নম্বৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু তেওঁলোকৰ ৱেবছাইটতো গৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব ৱেবছাইটটো হৈছে www.baluherbals.com আৰু মাৰ্কেটত এনেধৰণৰ ফেক প্ৰডাক্টছ বহুত ওলাইছে সেইবাবে আপোনালোকে অৰিজিনেল প্ৰডাক্টটো যদি ল'ব বিচাৰে তেতিয়াহ'লে তেওঁলোকৰ ৱেবছাইটত গৈ আপোনালোকে ল'ব পাৰিব থেংক ইউ